चलो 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 पाल्का। त्रिपुरात বিজেপি নির্বাচনী প্রচারৰ গীত এটো। ব্যাপক হাৰত এই গীতটোৰ প্ৰচাৰ চলোৱা হৈছে। ত্ৰিপুৰাত বিজেপিৰ শ্লোগান হৈছে চলো পাল্টাই। চলো পাল্টাই অৰ্থ হৈছে আহা আমি সলনি কৰোঁ। চলো পাল্টাই এখনি বাঙালী ছবিৰ নাম। ত্ৰিপুৰাত সাংঘাতিক হিট হৈছিল ছবিখন। এই ছবিখনৰ নামেৰে বিজেপিৰ প্ৰচাৰ অভিযান। এইবাৰ এই গাড়ীখনলৈ মন কৰক। নিৰ্বাচনী প্ৰচাৰত বিজেপিয়ে ব্যৱহাৰ কৰিছে এইখন গাড়ী। গাড়ীৰ ওপৰত লিখা আছে চলো পাল্টাই। এবার সাও চলো পাল্টাই ছবিখনের দৃশ্য। কত বাচ্চা অকালে আত্মহত্যা করেছে সেই খবর আপনারা রাখেন। বৃহস্পতিবারে ত্রিপুরার প্রধানমন্ত্রী মোদীর মুখত চলো পাল্টাই কথা। আর ইসলিয়ে মাকসাদ দেখ রহা হুঁ আপ ত্রিপুরা মে বিকাশ কা যুগ আনে ওয়ালা और इसीलिए आप लोगों ने हमें सिखाया है, आपने हमें सिखा है चलो पलटाई, चलो पलटाई, चलो पलटाई। চলো পাল্টাই সম্ভৱপৰ হ'বনে? সঁচাই বিজেপিয়ে পঁচিশ বছৰ ধৰি শাসনভাৰ চলাই থকা বামপন্থী চৰকাৰখনক ভাঙিব পাৰিবনে? 18 ফেব্ৰুৱাৰীত ভোট গ্ৰহণৰ পিছত এই কথা স্পষ্ট হ'ব। ব্যুৰো ৰিপৰ্ট DY365।